নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত আসাম গভ জবছৰ কাৰণে আসাম কম্পিটিটিভ এক্সামৰ কিছুমান গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষাৰ জেনেৰেল সায়েন্সৰ কোৱেশ্চন এনসাৰ লৈ আহিছো, যিবিলাক কোৱেশ্চন এনসাৰ আমি পূৰ্বৰ প্ৰশ্নটোৰ আধাৰিত প্ৰস্তুত কৰিছো। গতিকে আপোনালোকে কোৱেশ্চনবিলাক যিমান পাৰে নোট কৰি যাবলৈ চেষ্টা কৰিব, আৰু আপোনালোকৰ বাবে প্ৰতিটো কোৱেশ্চনে ইম্পৰ্টেন্ট হয়। গতিকে বন্ধুবান্ধৱীসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি আপোনালোকে আগৰ এপিছ'ডবিলাক চোৱা নাই তেন্তে আপোনালোকে আমাৰ আগৰ পাৰ্টবিলাক চাই ল'ব পাৰিব, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, হবিটো চাই থাকিব। সো আজি ভিডিঅ'টো পলম নকৰি বোলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। সো বন্ধুবান্ধৱীসকল, আজি আপোনালোকৰ প্ৰথমটো জেনেৰেল সায়েন্সৰ কোৱেশ্চনটো আছে, উদ্ভিদৰ কোষ বেৰটো গঠিত কিহৰ দ্বাৰা? দা সেল ওয়াল অফ এ প্লেণ্ট ইজ কম্পোজড অফ, উদ্ভিদৰ কোষ বেৰটো গঠিত কিহৰ দ্বাৰা হয়? সো এটা সাইড অপশনৰ ভিতৰত কোনটো শুদ্ধটো হয় আপোনালোকে আমাৰ কমেন্টৰ যোগেদি জনাব পাৰিব। সো এই কোৱেশ্চনটো আপোনালোকৰ উত্তৰটো হৈছে অপশন নম্বৰ ক টু সেলুলোজ, উদ্ভিদৰ কোষ বেৰবোৰ সেলুলোজৰ দ্বাৰা গঠিত। দা সেল ওয়াল অফ দা প্লেণ্ট ইজ কম্পোজড অফ সেলুলোজ। দুই নম্বৰ প্ৰশ্নটো আছে, নিম্নলিখিত কোনটো কোষৰ পাৱাৰ হাউস বুলি কোৱা হয়? হুইচ অফ দা ফ্লোয়িং অৰ্গেনেল ইজ কল্ড দা পাৱাৰ হাউস অফ দা সেল, কোষৰ পাৱাৰ হাউস বুলি তলৰ কোনটো কোৱা হয়? সো ইয়াৰ উত্তৰটো হৈছে অপশন নম্বৰ গ মাইট্ৰকন্ড্ৰিয়া, মাইট্ৰকন্ড্ৰিয়াক কোষৰ পাৱাৰ হাউস বুলি কোৱা হয়। নেক্সট প্ৰশ্ন আছে আপোনালোকৰ 3 নম্বৰ, নিম্নলিখিত কোনটো কোষৰ আত্মহত্যা মোনা বুলি কোৱা হয়? হুইচ অফ দা ফ্লোয়িং অৰ্গেনেল ইজ কল্ড দা সুইচাইড বেগস অফ দা সেল, সেলৰ কোনটোক সুইচাইড বেগস বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে অপশন নম্বৰ খ লাইছোজম, লাইছোজমক সেলৰ সুইচাইড বেগ বুলি কোৱা হয়। সাইনৰ প্ৰশ্ন আছে, কোনে প্ৰথমে কোষ আৱিষ্কাৰ কৰিছিল? হু ডিসকভাৰ্ড সেলস ফাৰ্ষ্ট, ফাৰ্ষ্টতে সেলস কোনে ডিসকভাৰ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে অপশন নম্বৰ খ ৰবাৰ্ট হুক, ৰবাৰ্ট হুকে পোন প্ৰথমে কোষ আৱিষ্কাৰ কৰিছিল। ৰবাৰ্ট হুক ডিসকভাৰ্ড সেলস ফাৰ্ষ্ট। ৫ নম্বৰ প্ৰশ্ন আছে, জীৱৰ মৌলিক একক কি? হোৱাট ইজ দা বেসিক ষ্ট্ৰাকচাৰেল ইউনিট অফ লাইফ, জীৱৰ মৌলিক একক কি হয়? ইয়াৰ উত্তৰটো হৈছে অপশন নম্বৰ খ কোষ, সেল হৈছে জীৱৰ মৌলিক একক। ৬ নম্বৰ প্ৰশ্নত আছে, হৃদযন্ত্ৰৰ অধ্যয়নক কি বুলি কোৱা হয়? ষ্টাডি অফ হাৰ্ট ইজ ন'ন এজ, হৃদযন্ত্ৰৰ ষ্টাডিক কি বুলি কোৱা হয়? উত্তৰটো হৈছে অপশ্যন নম্বৰ গ কাৰ্ডিঅ'লজি, কাৰ্ডিঅ'লজি বুলি কোৱা হয় হৃদযন্ত্ৰৰ ষ্টাডিক, বা ষ্টাডি অফ হাৰ্ট ইজ ন'ন এজ কাৰ্ডিঅ'লজি। ৭ নম্বৰ প্ৰশ্নত আছে, কোষৰ অধ্যয়নক কি বুলি কোৱা হয়? ষ্টাডি অফ সেল ইজ ন'ন এজ, কোষৰ অধ্যয়নক কি বুলি কোৱা হয়? উত্তৰটো হৈছে অপশ্যন নম্বৰ খ চাইট্ৰ'লজি, কোষৰ অধ্যয়নক চাইট্ৰ'লজি বুলি কোৱা হয়। ষ্টাডি অফ সেল ইজ ন'ন এজ চাইট্ৰ'লজি। ৮ নং প্ৰশ্নত আছে, প্লেটলেটৰ আন এটা নাম কি? হোৱাট ইজ আনাডাৰ নেম অফ প্লেটলেটছ? উত্তৰটো হৈছে অপশ্যন নম্বৰ গ থ্ৰম্বোচাইট, থ্ৰম্বোচাইট হৈছে প্লেটলেটৰ আন এটা নাম। ৯ নং প্ৰশ্ন আছে, মানুহৰ তেজৰ ৰং কিয় ৰঙা? হোৱাই ইজ দ্য কালাৰ অফ হিউমেন ব্লাড ইজ ৰেড, মানুহৰ ব্লাডৰ ৰংটো কিয় ৰঙা হয়? ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ গ হিমোগ্ল'বিন, মানুহৰ দেহত হিমোগ্ল'বিন থকাৰ কাৰণে তেজৰ ৰংটো ৰেড হয়, অৰ্থাৎ হিউমেন ব্লাড ইজ ৰেড। ১০ নং প্ৰশ্ন আছে, পালছ বিট নিম্নলিখিত কোনটোৰ পৰা জোখা হয়? পালছ বিট ইজ মেজাৰ্ড ফ্ৰম হুইচ অফ দ্য ফ্লোয়িংছ, অৰ্থাৎ আমাৰ মানুহৰ কোনটো অংশৰ পৰা পালছ বিটটো জোখা হয়? উত্তৰটো হৈছে অপশ্যন নম্বৰ এ ধমনী, ধমনীৰ পৰা মানুহৰ পালছ বিটটো জোখা হয়। ১১ নং প্ৰশ্নত আছে, হৃদযন্ত্ৰৰ পৰা শৰীৰৰ বিভিন্ন অংশলৈ তেজ কঢ়িয়াই অনা ৰক্ত নলীবোৰৰ নাম কি? হোৱাট ইজ দ্য নেম ব্লাড ভেচেলছ ডেট কেৰি ব্লাড ফ্ৰম দ্য হাৰ্ট টু দ্য ভেৰিয়াছ পাৰ্ট অফ দ্য বডি, হৃদযন্ত্ৰৰ পৰা শৰীৰৰ বিভিন্ন অংশলৈ তেজ কঢ়িয়াই অনা ৰক্ত নলীবোৰৰ নাম কি হয়? उत्तरটো হৈছে অপশন নম্বৰ ক ধমনী ধমনী বুলি কোৱা হয় হে ৰক্ত নলীবোৰক 12 নং প্ৰশ্ন আছে এজন সাধাৰণ ব্যক্তিৰ সংবহন তন্ত্ৰত কিমান টেষ্ট থাকে about how much blood is in the circulatory system of an average person প্ৰত্যেকজন ব্যক্তিৰ সংবহন তন্ত্ৰত কিমান টেষ্ট থাকে उत्तरটো হৈছে অপশন নম্বৰ খ 5 লিটাৰ পৰ্যন্ত এজন সাধাৰণ ব্যক্তিৰ সংবহন তন্ত্ৰত তেজ থাকে 13 নং প্ৰশ্ন আছে সাধাৰণতে ডব্লিউবিসি জীৱনকাল কিমান হোৱাট ইজ দা লাইফ স্প্যান অফ ডব্লিউবিসি নৰমালি লাইফ স্প্যান টু কিমান হয় উত্তৰটো হৈছে অপশন নম্বৰ খ 13 পৰা 20 দিন সাধাৰণতে ডব্লিউবিসি জীৱনকালটো 13 পৰা 20 দিনে মাত্ৰ 14 নং প্ৰশ্ন আছে মানৱ শৰীৰত কোলেষ্ট্ৰলৰ স্বাভাৱিক স্তৰ কিমান হোৱাট ইজ দা নৰ্মেল কোলেষ্ট্ৰল লেভেল ইন হিউম্যান বডি উত্তৰটো হৈছে অপশন নম্বৰ গ 180 পৰা 200 মিলিগ্ৰাম 15 নং প্ৰশ্ন আছে হৃদস্পন্দনৰ বাবে আনুমানিক সময় কিমান হোৱাট ইজ দা এপ্ৰক্সিমেট time required for the heartbeat or karone approximate time to kiman hoy yatoru hoise option number খ 0.8 second orthat 0.8 second e hoise হৃদস্পন্দনৰ বাবে approximate time to 16 নং প্ৰশ্নত আছে ৰক্তচাপ জোখাৰ বাবে কোনটো সঁজুলি ব্যৱহাৰ কৰা হয় which instrument is used to measure blood pressure বাবে কোনটো ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰা হয় উত্তৰটো হৈছে অপশন নম্বৰ খ স্পিগমোমেনোমিটাৰ ব্লাড প্ৰেছাৰ জুখিবলৈ বা জুখাৰ বাবে ব্যৱহাৰ কৰা হয় তাৰ পিছৰ প্ৰশ্নটো আছে 17 নম্বৰ এটা ইচিজি এ নিম্নলিখিত কোনটোৰ কাৰ্যপ্ৰণালী দেখুৱায় এন ইচিজি shows the functioning of which of the flowing ECG তলৰ কোনটোৰ কাৰ্যপ্ৰণালী দেখুৱায় উত্তৰটো হৈছে অপশন নম্বৰ গ হৃদযন্ত্ৰৰ কাৰ্যপ্ৰণালীটো ECG দেখুৱায় and ECG shows the functioning of heart next question আছে 18 নম্বৰ মানুহৰ হৃদয়ত কোঠাৰ সংখ্যা কিমান What is the number of chambers in the human heart or total kimanta chamber ase ya auto to hoise option number go 4 ta manuhor heart or total chamber ase 4 ta uporor 2 ta aru next dolor 2 ta 19 nong prashna ase horiror kuntu onkh tes utponno hoy in which part of body is blood produce horiror kuntu onkh blood produce হয় উত্তৰটো হৈছে অপশন নম্বৰ ঘ হাড়ৰ মজ্জাত ব্লাড প্ৰডিউস হয় তাৰ পিছৰ প্ৰশ্নটো আছে 20 নম্বৰ মানৱ শৰীৰত আটাইতকৈ ডাঙৰ ধমনী বা ৰক্তনলী কি হয় হোৱাট ইজ দা লাৰ্জেষ্ট আৰ্টাৰী বা ব্লাড ভেছেলছ ইন হিউম্যান বডি মানুহৰ শৰীৰত লাৰ্জেষ্ট আৰ্টাৰী বা ধমনী কি হয় ইয়াৰটো হৈছে অপশন নম্বৰ ক অৰ্টা হৈছে হিউম্যান বডি আটাইতকৈ লাৰ্জেষ্ট আৰ্টাৰী বা আটাইতকৈ ডাঙৰ ধমনী বা ৰক্তনলী পিছৰ প্ৰশ্ন আছে 21 নম্বৰত ৰেড ব্লাড ক্যাপচুলৰ গড় আয়ু প্ৰায় কিমান দিন দা এভাৰেজ লাইফ স্প্যান অফ ৰেড ব্লাড ক্যাপচুলস ইজ এবাউট ৰেড ব্লাড ক্যাপচুলৰ এবাউট এভাৰেজ লাইফ স্প্যানটো কিমান হয় ইয়াৰটো হৈছে অপশন নম্বৰ খটো 100 পৰা 120 দিন 22 নং প্ৰশ্নত আছে কোন হীৰাই হাওঁফাওঁৰ পৰা পৰিষ্কাৰ তেজ হৃদযন্ত্ৰলৈ আনে which vein brings clean blood from lungs into the heart লাংছৰ পৰা হাৰ্টলৈ কোনডাল হীৰাই ক্লিন ব্লাডটো প্ৰডিউস কৰে ইয়াৰটো হৈছে অপশন নম্বৰ গ প্লামনাৰী হীৰাই বা প্লামনাৰী ভেনছে ক্লিন ব্লাডটো লাংছৰ পৰা হাৰ্টলৈ প্ৰডিউস কৰে 23 নং প্ৰশ্নত আছে আৰবিসিৰ কবস্থান বুলি কোৱা হয় ক'ত কাক কোৱা হয়? হোৱাট ইজ দ্য ন'ন এজ গ্ৰেভিয়াৰ্ড অফ আৰ বি চি? উত্তৰটো হৈছে অপশ্যন নম্বৰ খ প্লিহা। প্লিহাক আৰ বি চিৰ কবৰস্থান বুলি কোৱা হয়। ২৪ নং প্ৰশ্নত আছে, তেজৰ কোনটো উপাদানে তেজ গোট মোৱাত সহায় কৰে? হুইচ কম্পনেণ্ট অফ ব্লাড হেল্পছ ইন দ্য ফৰ্মেশ্যন অফ ব্লাড ক্লটছ? ব্লাড ক্লটছ কৰিবৰ কাৰণে তলৰ কোনটো উপাদানে হেল্পছ কৰে? উত্তৰটো হৈছে অপশ্যন নম্বৰ ক প্লেটলেট। প্লেটলেটে ব্লাড ক্লটছ কৰিবৰ কাৰণে হেল্প কৰে। ২৫ নং প্ৰশ্নত আছে, এজন মানুহৰ স্বাভাৱিক ৰক্তচাপ কিমান? হোৱাট ইজ দ্য নৰ্মেল ব্লাড প্ৰেছাৰ অফ এ মেন? এজন সুস্থ মানুহৰ স্বাভাৱিক ব্লাড প্ৰেছাৰটো কিমান হয়? উত্তৰটো হৈছে অপশ্যন নম্বৰ খ ৮০ পৰা ১২০। এজন স্বাভাৱিক মানুহৰ ৰক্তচাপটো অৰ্থাৎ ব্লাড প্ৰেছাৰটো হৈছে ৮০ পৰা ১২০। তাৰপিছৰ প্ৰশ্নটো আছে ২৬ নম্বৰ, ভাৰতত প্ৰথম সফল হৃদযন্ত্ৰ সংৰোপণৰ দ্বাৰা কাৰ দ্বাৰা সম্পন্ন কৰা হৈছিল? দ্য ফাৰ্ষ্ট ছাকচেছফুল হাৰ্ট ট্ৰেন্সপ্লেণ্ট ইন দ্য ইণ্ডিয়া ৱাজ পাৰফৰ্ম বাই? অৰ্থাৎ কোনজন ব্যক্তিৰ দ্বাৰা ভাৰতত প্ৰথমে সফল হৃদযন্ত্ৰ সংৰোপণৰ কাম সম্পন্ন কৰা হৈছিল? উত্তৰটো হৈছে অপশ্যন নম্বৰ ক ডক্টৰ পি বেণুগোপাল। ২৭ নং প্ৰশ্নত আছে, মৌখিক পলিঅ' ভেকচিন কাৰ দ্বাৰা আছিল? দ্য অৰেল পলিঅ' ভেকচিন ৱাজ বাই হোম? কাৰ দ্বাৰা প্ৰথম মৌখিক পলিঅ' ভেকচিন অৰ্থাৎ অৰেল পলিঅ' ভেকচিন আছিল? উত্তৰটো হৈছে অপশ্যন নম্বৰ ক জোনাছ চালক। জোনাছ চালকে প্ৰথম অৰেল পলিঅ' ভেকচিন নিৰ্মাণ কৰিছিল। ২৮ নং প্ৰশ্নত আছে, কোনে তেজৰ গোট আৱিষ্কাৰ কৰিছিল? হু ডিছকভাৰ্ড ব্লাড গ্ৰুপ? ব্লাড গ্ৰুপবোৰ প্ৰথমে কোনে আৱিষ্কাৰ কৰিছিল? উত্তৰটো হৈছে অপশ্যন নম্বৰ খ কাৰ্ল লেণ্ডষ্টাইনাৰ। কাৰ্ল লেণ্ডষ্টাইনাৰে ফাৰ্ষ্টে ব্লাড গ্ৰুপবিলাক ডিছকভাৰ কৰিছিল। তাৰপিছৰ প্ৰশ্নটো আছে ২৯ নম্বৰ, তেজৰ কোনটো গোট প্ৰদান কৰা গোট হয়? হুইচ ইজ দ্য ইউনিভাৰ্চেল ডনৰ ব্লাড গ্ৰুপ? অৰ্থাৎ আমাৰ কোনটো ব্লাড গ্ৰুপ আমাৰ ডনৰ কাৰণে হয় বা প্ৰদান কৰিবৰ কাৰণে হয়? অপশ্যন দেখিছে বি প্লাছ, অ' নিগেটিভ, অ' প্লাছ, এ বি প্লাছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো অ' নিগেটিভ। অ' নিগেটিভ ব্লাড গ্ৰুপটো আমাৰ ডনৰ অৰ্থাৎ প্ৰদান কৰিবৰ কাৰণে হয়। শেষৰ ৩০ নং প্ৰশ্নত আপোনালোকে উত্তৰ দিব। ইয়াৰ উত্তৰটো কি হয়? গ্ৰহণকাৰী ৰক্তগোট কোনটো, যিটো আমাৰ একচেপ্ট কৰিব পাৰি? হুইচ ইজ দ্য ইউনিভাৰ্চেল ৰিচিপেণ্ট বা একচেপ্টৰ ব্লাড গ্ৰুপ? তলৰ কোনটো ব্লাড গ্ৰুপ আমাৰ একচেপ্ট কৰিবৰ কাৰণে হয়? অপশ্যন দেখা পাইছে আপোনালোকে এ পজিটিভ, বি পজিটিভ, এ বি নিগেটিভ আৰু এ বি পজিটিভ। ইয়াৰ কোনটো হয় আপোনালোকে আমাক কমেণ্টৰ যোগেদি জনাব। ভিডিঅ' চাই ভাল পালে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। তাৰপৰা যদি এনেকুৱা ভিডিঅ' চাই থৈ বিচাৰে তেন্তে আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব ৰাখিব, লগতে ঘণ্টা বেলটো বজাবলৈ একেবাৰে নাপাহৰিব, যাতে আমি দিয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে সম্পূৰ্ণ আমাৰ চেনেলত আগতীয়াকৈ দেখিবলৈ পায়। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।